দেশৰ স্বাধীনতাৰ 75 বছৰ শিশুৰ পৰা আবাল বৃদ্ধ বনিতালৈ প্ৰতি ভাৰতীয়ৰ মনত উলাহৰ ঢল কিন্তু স্বাধীনতা দিবস বা গণৰাজ্য দিবস মানে শত্ৰুৰাষ্ট্ৰই পৃষ্ঠপোষকতা আগবঢ়োৱা সন্ত্ৰাসবাদীৰ ভাবুকি এইবেলিও তাৰ ব্যতিক্ৰম হোৱা নাই স্পৰ্শকাতৰ ৰূপে চিনাক্ত হোৱা স্থানবোৰত আৰক্ষী প্ৰশাসনৰ বিশেষ সতৰ্কতা উত্তৰ প্ৰদেশৰ মোৰাদাবাদৰ দৃশ্য এয়া ৰেল ষ্টেচনকে ধৰি ৰাজহুৱা স্থানবোৰত ৰেল আৰক্ষীৰ নিষিদ্ধ তালাচী অভিযান ৰেলৰ ডবাৰ পৰা প্লেটফৰ্মলৈ সকলোতে নিষিদ্ধ তালাচী অভিযান ৰেল আৰক্ষীৰ স্নিফাৰ ডগ বম স্কোৱাডো ব্যৱহাৰ কৰা হৈছে অভিযানত हमारा प्रयास ये होगा कि आने वाली ट्रेन्स जो है उनके अंदर भी हम ज्यादा से ज्यादा ये चेकिंग करवाएं ताकि यात्रियों को एक सुरक्षा का भाव हो या दिल्ली लाल किला ইয়াতেই দেশৰ 75 সংখ্যক স্বাধীনতা দিৱসৰ ত্ৰিৰংগ পতাকা উত্তোলন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কোভিড সংহাৰৰ পৰা সামান্য মূৰ দাঙি উঠা দেশখনৰ ৰাষ্ট্ৰীয় দিৱসৰ এই কাৰ্যসূচীত সমাৱেশ ঘটিব বহু VIP VVIPৰ সেয়েহে লালকিল্লাৰ আকাশত সঘনে উৰিছে সেনাৰ হেলিকপ্টাৰ ইফালে দেশৰ 75 সংখ্যক স্বাধীনতা দিৱসৰ লগ্নতে কেন্দ্ৰীয় চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ মন্ত্ৰালয়ে প্রধানমন্ত্রীর ফিট ইন্ডিয়া মুভমেন্টর অংশরূপে আয়োজন করেছে ফিট ইন্ডিয়া ফ্রিডম রান 13 আগস্টর পুয়া কেন্দ্রীয় ক্রীড়ামন্ত্রী অনুরাগ ঠাকুরে 2 অক্টোবরলৈ চলিবলগিয়া এই কার্যসূচীর শুভারম্ভ করে নতুন দিল্লিত পঁচাত্তর এসে আইকনিক লোকেশনস পর আজ ইসকো লঞ্চ কিয়া গিয়া হ্যা 13 আগস্ট সে 2 अक्टूबर तक इसको चलाया जाएगा। देश के 744 जिलों के हर जिले के 75 गांव में हर गांव के 75 युवा कम से कम इसमें भागेंगे। एक दृश्य महाराष्ट्र राजधानी मुंबई शहर तो गेटवे ऑफ इंडिया पर नेशनल सिक्योरिटी गार्डर उद्योगत या फिट इंडिया फ्रीडम रन Approximately 50 commandos will participate, keeping in mind the COVID-19 restrictions, so that all precautions are adhered to. আৰু এয়া উত্তৰ প্ৰদেশৰ ৰাজধানী চহৰ লক্ষ্ণৌৰ দৃশ্য বজাৰত পয়োভৰ ঘটিছে তিনিবৰণীয়া চিলাৰ অন্দৰ সেই ৰুহানী তাকত দেতা হে তিৰংগা অলগ চিজ হে তিৰংগে কা মজা হি অলগ হে উৰানে কা এনেদৰেই উগ্ৰপন্থীৰ ভয় ভাবুকিক নেওচি 135 কোটি ভাৰতীয় সাজু হৈছে দেশৰ 75 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ বাবে নিউজ ডেস্ক ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ